হেল্ল' ফ্ৰেণ্ডছ, আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ কলডিল আৰু চয়াবিনৰ তৰকাৰী। খাবলৈ খুবেই মজা। কেনেদৰে বনাইছোঁ চাওঁ আহক। এটা কেৰাহী গৰম কৰিলোঁ। এতিয়া তাত অকণমান তেল দি দিলোঁ। তেল অকণমান সৰহকৈ দিব, যাতে সেই তেলতে আমি গোটেইখিনি বস্তু ফ্ৰাই কৰিব পাৰোঁ। প্ৰথমতে আমি আলুখিনি ফ্ৰাই কৰি ল'ম। আলুখিনি ফ্ৰাই কৰিবৰ কাৰণে আমি তাত হালধি অকণমান দি দিলোঁ। আৰু অকণমান নিমখ দি দিলোঁ, যাতে আলুখিনি ধুনীয়াকৈ ফ্ৰাই হয় আৰু আলুত যাতে হালধি কালাৰটো আহে। হালধি আৰু নিমখ কমাই দিব, পিছত আকৌ হালধি নিমখ দিয়া হ'ব, সেইকাৰণে আমি অকণমানকৈ হালধি নিমখ দি দিলোঁ। এতিয়া সেইখিনি তেলতে আমি চয়াবিনখিনি ফ্ৰাই কৰি ল'ম। চয়াবিনতো অকণমান নিমখ ছটিয়াই দিব, যাতে চয়াবিনৰ ভিতৰতো নিমখ সোমাই যায়। চয়াবিনখিনি ভালদৰে ফ্ৰাই কৰি ল'ব। এতিয়া আমি তেলখিনিত অকণমান চেনি দি দিম। চেনিখিনি ভালদৰে লৰাই দিব। ইয়াৰ পিছত আমি ইয়াত দিম 2টা সৰু ইলাচি, লং 2টা আৰু ডালচেনি এটুকুৰা। এইখিনিও ভালদৰে ফ্ৰাই কৰি ল'ব। অকণমান গোটা জিৰা এড কৰি দিলোঁ। জিৰাখিনি ভালদৰে লৰাই দিব। অকণমান ৰঙা হোৱালৈকে ভাজিব। জিৰাখিনি ৰঙচুৱা হোৱাৰ লগে লগে আমি ইয়াত এড কৰিম কাটি থোৱা পিঁয়াজখিনি। পিঁয়াজখিনি এড কৰাৰ পিছত আমি ইয়াত নহৰু, আদা বটা আৰু জলকীয়া কেইফুটা দি দিম, যিখিনি মোৰ ভিডিঅ'ত ৰেকৰ্ডিং নহ'ল। নহৰুৰ কেঁচা গোন্ধটো নোযোৱালৈকে ভালদৰে ফ্ৰাই কৰিব। কেঁচা গোন্ধটো যোৱাৰ পিছত তাত আমি কলডিলখিনি দি দিম। কলডিলখিনি অকণমান ভাজি ল'ব। কলডিলখিনি ভালদৰে ভাজ খাবৰ কাৰণে আমি ইয়াত নিমখ দি দিলোঁ আৰু অকণমান হালধি দিলোঁ। আগতে যিহেতু নিমখ দিয়া আছিলে, সেইকাৰণে আপুনি এতিয়া কমাই নিমখ দিব।
এতিয়া এইখিনি ভালদৰে ভাজ খাবৰ কাৰণে ঢাকনি এখন লগাই দিলোঁ। 5 মিনিটমান পিছত পুনৰ লৰাই দিব ভাজিখন। এয়া চাওক, আমাৰ কলডিলখিনি প্ৰায় ভাজ খাইছেই। এতিয়া কলডিলখিনিত আমি অকণমান জালুকৰ গুড়ি দি দিলোঁ। মই অন্য একো মছলা ইউজ কৰা নাই, অকল জালুকৰ গুড়িয়ে ব্যৱহাৰ কৰিছোঁ। আৰু এতিয়া ইয়াত ভাজি থোৱা আলু কেইটুকুৰা আৰু চয়াবিন কেইটুকুৰা দি দিলোঁ। চয়াবিন আৰু আলুখিনি আগতে এইকাৰণে ভাজি থৈ দিছোঁ, কাৰণ কলডিলখিনি যিহেতু আমি আধা ফ্ৰাই কৰিলোঁ, এতিয়া কলডিলৰ লগত আলু চয়াবিনখিনি দিলে ভালদৰে ভাজ নাখালে হয়, সেইকাৰণে এইখিনি আগতীয়াকৈ ভাজি থোৱা হৈছিলে। প্ৰায় ৰেডিয়ে হৈছে। এতিয়া আমি কফি কাপেৰে আধা কাপ পানী দিছোঁ। পানী বৰ বেছিকৈ নিদিব, অকণমান দিব। এতিয়া পুনৰ আমি ঢাকি থ'ম। প্ৰায় 5 মিনিটমান পিছত ঢাকনি আঁতৰাই চালে দেখা পাব যে আমাৰ তৰকাৰীখন খুব সুন্দৰ হৈছে। আলুবিলাক ধুনীয়াকৈ সিজিছে। আপুনি বিচাৰিলে অকণমান পনীয়াকৈও ৰাখিব পাৰে, পনীয়াকৈ ৰাখিলেও সোৱাদ লাগিব। মই অকণমান পানীটো শুকাবলৈ দিছোঁ। এয়া আমাৰ চয়াবিনৰ সৈতে কলডিলৰ তৰকাৰী ৰেডি। খাবলৈ খুবেই সোৱাদ, এবাৰ ট্ৰাই কৰি চাব। ক্লাছ কেইটা দেখা নাছিলে?